কি ঐ ঐ মারে দিয়ে রে কত খরান কটর পানি দি আসকে এলা আজ সাতা ন হব নেকি কিবা গম পালেহে আমি যে লাখপতি হবলে গৈ আছো খবৰ আছে নে নাই আমি লাখপতি হলে দেতাকো দিম আকো কেতামান পয়সা টকাও নিদো মুখ্যমন্ত্ৰীয়ে কৈছে নহয় কাকো পয়সা দিব নালাগে বুলি গছপুলি ৰুম নাৰ্চাৰী কৰিম আৰু আমি লাখপতি বাইদেউ হৈ দেখুৱাম মই পান বেচিম এই ফাগুন মাহত এগুচি পাণৰ দাম 20 টকা অ মাইনা এই মোৰ পান পাত পানী দি দিব মই পাণ গছত পানী নিদিওঁ দেই মায়ে মোক খাচী গছতহে পানী দিবলৈ কৈছে দেউতাৰ খুচোন পাণ বেচি কিমান টকা উপাৰ্জন কৰিছে আমিতো নাৰ্চাৰী খুলি বছৰত আমি 1 লাখ টকা উপাৰ্জন কৰিম আৰু লাখপতি বাইদেউ হ'ম গছত কঁঠাল ওঠত তেল চৰকাৰী আঁচনি লৈ পেলাই কিন্তু আপুনি ভেঙুচালি নকৰিব কৈ দিছোঁ বল মাইনা বল কথাবোৰ হ'ব পাৰে দেই চৰকাৰী কৰি কৰি কৰাৰ কামটোতো একোৱেই নাই আচ্ছা দেখিলেহে লিখিম